ছাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ আমি কথা পাতি আছিলোঁ অসম পুলিচ এছ আই আৰু এ বি ইউ বি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ তো আপোনালোকৰ সকলোবোৰ কম্পিটিটিভ এক্সামৰ বাবেই ইম্পৰ্টেণ্ট হ'ব ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম আপোনালোকৰ এক্সামৰ সময়ত বহুতো সহায়ক হ'ব বুলি মই আশা কৰিছোঁ আপোনালোকে চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাব আৰু বন্ধুবৰ্গ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাব তো ডিছকাছ কৰিছোঁ মন্দিৰ চাই যাব স্কিপ নকৰি ফাৰ্ষ্ট কুৱেশ্যনটো দি আছে দি ফাৰ্ষ্ট মোৱামূৰীয়া ৰিবিলিয়ন ইন হুইচ ইয়েৰ প্ৰথম মোৱামূৰীয়া বিদ্যুহ কিমান চনত হৈছিল তো আপোনালোকৰ অপশ্যন দিয়া নাই ডাইৰেক্ট এনচাৰসমূহ দিছোঁ যদিহে আপোনালোকৰ অপ অপশ্যনৰ সৈতে লাগে তেন্তে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাৰিব প্ৰথম মোৱা মোৱামূৰীয়া বিদ্যুহ হৈছিলে আপোনালোকৰ সোতৰশ ঊনসত্তৰ চনত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব ফাৰ্ষ্ট মৰমূৰীয়া ৰিবিলিয়ন সোতৰশ ঊনসত্তৰ চনত ছেভেণ্টিন ছিক্সটি নাইন নেক্সট কুৱেশ্যনটো চাব প্ৰহ্লাদ চৰিত্ৰ ৱাজ ৰিটাৰ্ণ বাই প্ৰহ্লাদ চৰিত্ৰ কোনে লিখিছিলে এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে কম্পিটিটিভ এক্সামসমূহত এই ধৰণৰ কুৱেশ্যনসমূহ আহি থাকে তো নিশ্চয় আপোনালোকৰ লেখকৰ নামসমূহ চাই যাব কিছুমান ইম্পৰ্টেণ্ট ত' প্ৰহ্লাদ চৰিত্ৰ আপোনালোকৰ লিখিছিলে হেম সৰস্বতী ৰাইট এন্সাৰ হ'ব হেম সৰস্বতী নেক্সট কুৱেশ্যনটো চাব থ্ৰী টু হু ইজ দি অথৰ অফ দি বুক বেলিমা বুৰঞ্জী বেলিমা বুৰঞ্জী কিতাপখনৰ লেখক কোন আছিল বেলিমা বুৰঞ্জী কিতাপখনৰ লেখক আছিলে ইয়াতে দিয়া আছে বিশ্বেশ্বৰ বাদ্যদ্বীপ বিশ্বেশ্বৰ বাদ্যদ্বীপ তেওঁ বেলিমা বুৰঞ্জী নামৰ কিতাপখন লিখিছিলে মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট নহয় আপোনালোকৰ বাবে বেলিমা বুৰঞ্জী কোনে লিখিছিলে বিশ্বেশ্বৰ বৈদ্যদ্বীপ নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নাম্বাৰ ফ'ৰ ইয়াতে ফ'ৰত দিয়া আছে হুইজ অফ দি ফাৰ্ষ্ট নিউজ পেচাৰ নিউজ পেপাৰ পাব্লিছ ইন ইণ্ডিয়া হুইচ ৱাজ দি ফাৰ্ষ্ট নিউজ পেপাৰ পাব্লিছ ইন ইণ্ডিয়া ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকত কোনখন আছিল ত' ভাৰতবৰ্ষত প্ৰকাশিত প্ৰথম বাতৰিকাকতখনৰ নাম সুধিছে ইয়াতে আপোনালোকৰ ত' ভাৰতত প্ৰকাশিত প্ৰথম বাতৰি কাকতখনৰ নাম হৈছে বেংগল গেজেট মনত ৰাখিব ফাৰ্ষ্ট নিউজ পেপাৰ পাব্লিছ ইন ইণ্ডিয়া সেইখনৰ নাম আছিলে বেংগল গেজেট ত' বন্ধুসকল আপোনালোকে এই ধৰণৰ কুৱেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আৰু বন্ধুবৰ্গ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাৰিব আৰু যিমান পাৰে আপোনালোকৰ ভাইটি ভণ্টি হয়তোবা আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাৰিব আৰু কাষতে থকা আপোনালোকৰ বেল একাউণ্টটো দবাই ৰাখিব যাতে প্ৰতিদিনে আপডেটসমূহ পাই থাকে সময়মতে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভটো দি আছে হুইচ ডাইনেষ্ট্ৰী মেড দেৰ কেপিটেল এট মাইবং কোন ৰাজবংশই মাইবঙত তেওঁলোকৰ ৰাজধানী পাতিছিল ত' এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে ত' এইটো মিক্স আমি ৰিভিজন কৰিছোঁ মিক্স কুৱেশ্যন এনচাৰ ইয়াতে আপোনালোকৰ জি কে আছে আৰু হিষ্ট্ৰী আছে কিছুমান ইম্পৰ্টেণ্ট ত' আপোনালোকে ইম্পৰ্টেণ্ট হয় গোটেইকেইটা মিক্স কৰি দিছোঁ ত' ইয়াতে সুধিছে আপোনালোকৰ কোন ৰাজবংশই মাইবঙত তেওঁলোকৰ ৰাজধানী পাতিছিল বুলি কৈছে ত' মাই মাইবঙত ৰাজধানী পতা কোনটো ৰাজবংশ আছিলে তো এইটো আছিলে মাইবাঙত তেওঁলোকৰ ৰাজধানী পাতিছিলে কছাৰীসকলে মনত ৰাখিব কছাৰীসকলে কছাৰী ৰাজবংশই মাইবঙত তেওঁলোকৰ ৰাজধানী পাতিছিলে ইম্পৰটেণ্ট হয় এইটো আপোনালোকৰ বাবে কুৱেশ্যন নাম্বাৰ ছিক্সটো দি আছে ফ্ৰম হুইচ ৰিজন ৱাজ সংস্কৃত লেংগুৱেজ ইউজ অন আহোম কয়েঞ্চ ত' কাৰ ৰাজত্ব কালৰ পৰা সংস্কৃত ভাষাটো আহোম মুদ্ৰাত ব্যৱহাৰ কৰা হৈছিলে সেইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে কাৰ ৰাজত্ব কালৰ পৰা সংস্কৃত ভাষাটো আহোম মুদ্ৰাত ব্যৱহাৰ কৰা হৈছিলে এইটো আপোনালোকৰ ৰুদ্ৰসিংহ ৰুদ্ৰসিংহ আহোম ৰজা ৰুদ্ৰসিংহৰ দিনৰ পৰা বা ৰাজত্ব কালৰ পৰা সংস্কৃত ভাষাটো আহোম মুডত ব্যৱহাৰ কৰা হৈছিলে এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে মষ্ট ইম্পৰ্টেণ্ট মনত ৰাখিব আপোনালোকে এই ধৰণৰ কুৱেশ্যনসমূহ কৰি যাওঁতে নিজৰ কপিত বা অথবা আপোনাৰ নোটবুকত নোটবুক কৰি যাব আৰু যেতিয়া আপোনালোকৰ ৰিভিজন কৰিব এসপ্তাহত আপোনালোকে ৰিজি ৰিভিজন কৰিব তো আপোনালোকৰ বহুতো ইম্প্ৰুভমেণ্ট আহিব বুলি মই আশা কৰিছোঁ আপোনালোকে যিমান পাৰে ৰিভিজন কৰিব কুৱেশ্যনসমূহ চাব একবাৰ নোট কৰিব আৰু নেক্সট আপোনালোকৰ দুদিন বা তিনিদিন মূৰে মূৰে আপোনালোকে ৰিভিজন কৰিলে বহুতো ইম্প্ৰুভ হ'ব বুলি আশা থাকিম ত' নেক্সট কুৱেশ্যনটো চাব কুৱেশ্যন নাম্বাৰ ছেভেনটো দি আছে হু ৱাজ দি ফাৰ্ষ্ট আছামিছ পাৰ্চন টু ৰিচিভ দি টাইটেল অফ ছাৰ ফ্ৰম দি ব্ৰিটিছ ব্ৰিটিছৰ পৰা প্ৰথমজন অসমীয়া ব্যক্তি বা অসমৰ কোনগৰাকী ব্যক্তিয়ে ছাৰ উপাধিটো লাভ কৰিছিলে বুলি কৈছে ইয়াতে সুধিছে আপোনালোকৰ হু ৱাজ দি ফাৰ্ষ্ট আছামিছ পাৰ্চন টু ৰিচিভ দি টাইটেল অফ ছাৰ ফ্ৰম দি ব্ৰিটিছ ব্ৰিটিছৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমগৰাকী অসম লোক কোন আছিল বুলি কৈছে তো আপোনালোকৰ এইটো ৰাইট এন্সাৰ হ'ব আপোনালোকৰ ছাৰ চৈয়দ মহম্মদ চাদুল্লা এইটো মনত ৰাখিব আপোনালোকৰ ইম্পৰ্টেণ্ট হয় তেওঁৱে প্ৰথম যি নেকি ব্ৰিটিছৰ পৰা ছাৰ উপাধি পাইছিলে ছাৰ চৈয়দ মহম্মদ চাদুল্লা এইটো যিহেতু স্বাধীনতাৰ আগত আছিলে সেই গতিকে আপোনালোকে ব্ৰিটিছৰ পৰা বুলি সুধিছে ত' ব্ৰিটিছৰ পৰা ছাৰ উপাধি লাভ কৰা প্ৰথমগৰাকী অসম ব্যক্তি আছিলে ছাৰ ছৈয়দ মহম্মদ চাদুল্লা এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে নেক্সট কুৱেশ্যনটোত চাব এইটো হুইচৱান ৱাজ দি ফাৰ্ষ্ট কেপিটেল অফ দি চুতীয়া কিংডম ত' এই সুধিছে আপোনালোকৰ চুতীয়া ৰাজ্যৰ প্ৰথম ৰাজধানী কোনখন আছিল বুলি কৈছে ত' ফাৰ্ষ্ট কেপিটেল অফ দি চুতীয়া কিংডম সুধিছে আপোনালোকক চুতীয়া ৰাজ্যৰ প্ৰথম ৰাজধানী আছিলে থাইলেণ্ড চৰফৰ স্বৰ্ণগিৰি মনত ৰাখিব কিমান চনত আছিলে এইটো স্বৰ্ণগিৰি আপোনালোকৰ এঘাৰশ সাতাশী চনৰ পৰা বাৰশ পঁচিছ চনলৈ ৰাজত্ব কৰিছিলে চুতীয়া ৰাজ্যই অঁ চুতীয়া ৰাজবংশই ত' মনত ৰাখিব আপোনালোকৰ চনকেইটা এঘাৰশ ইলেভেন এইট্টি চেভেন টু টুৱেলভ টুৱেণ্টি ফাইভ অথবা ইয়ানডাবু সন্ধিৰ আগলৈকে তেওঁলোকে চুতীয়া ৰাজবংশই ৰাজত্ব কৰিছিলে এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ মনত ৰাখিব চনকেইটা এঘাৰশ সাতাশী চনৰ পৰা বাৰশ পঁচিছ চনলৈ বা খ্ৰীষ্টাব্দলৈ নেক্সট কুৱেশ্যনো চাব কুৱেশ্যন নম্বৰ নাইনটো দি আছে দি ফাৰ্ষ্ট ডি কোম্পানী এষ্টাব্লিছ ইন আছাম ৱাছ এতিয়া সুধিছে আপোনালোকক অসমত স্থাপিত প্ৰথম চাহ কোম্পানী কোনখন আছিল ইম্পৰ্টেণ্ট হয় অসমত স্থাপিত প্ৰথম চাহ কোম্পানী কোনখন আছিলে এইটো মনত ৰাখিব আপোনালোকৰ প্ৰথমে আপোনালোকৰ অসমত ইয়াতে অসমৰ কথা সুধিছে ত' আপোনালোকৰ ৰাইট এন্সাৰ হ'ব আছাম টি কোম্পানী আছাম টি কোম্পানীৰ নামেৰে অসমত স্থাপিত কৰা হৈছিলে প্ৰথম চাহ কোম্পানী ত' তাৰ আগতে আপোনালোকে মনত ৰাখিবলগীয়া কথা ব্ৰিটিছসকলে তেওঁলোকৰ ইংলিছ টি চাবুৱা নামেৰে এখন টি ষ্টেট বনাইছিলে ইং ইংলিছ টি চাবুৱা বুলি সেইটো কিমান চনত প্ৰথমে আপোনালোকৰ চাহ খেতি কৰা হৈছিলে এইট্টিন থাৰ্টি চেভেনত এইটো মনত ৰাখিব আপোনালোকৰ ইম্পৰ্টেণ্ট হয় এইট্টিন থাৰ্টি চেভেন আৰু আছাম টি আছাম টি কোম্পানী আপোনালোকৰ কিমান চনত স্থাপিত কৰা হৈছিলে এইট্টিন ফৰ্টিত এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে এইটো মনত ৰাখিব চনটো এইট্টিন ফ'ৰ্টিত আছাম টি কোম্পানী স্থাপিত কৰা হৈছিলে অসমত প্ৰথমবাৰ ত' নেক্সট কুৱেশ্যন চাব কুৱেশ্যন নম্বৰ টেনটোত দি আছে দি আৰ্লিষ্ট হিষ্টৰিকেল ডাইনেষ্ট্ৰি অফ আছাম ৱাজ দি অফ দি এতিয়া অসমৰ প্ৰাচীনতম ঐতিহাসিক ৰাজবংশ কোন আছিল বুলি কৈছে অসমৰ প্ৰাচীনতম ঐতিহাসিক ৰাজবংশ আছিলে ৰাইট আঞ্চাৰ হ'ব আপোনালোকৰ বৰ্মনসকল বৰ্মনসকল অসমৰ প্ৰাচীনতম ঐতিহাসিক ৰাজবংশ আছিল বৰ্মন মনত ৰাখিব ত' আজি চেচনটো ইমানতে সমাপ্ত হৈছে থেংক্স ফৰ ৱাটিং প্লিজ ছাবস্ক্ৰাইব এণ্ড চাপ ছাপৰ্ট কৰিব আৰু ভিজিট কৰিব আকৌ এবাৰ আৰু আপোনালোকে দেখা পাইছে ইয়াতে ছাবস্ক্ৰাইব বটনত দবাই এইধৰণে কৰি ল'ব আৰু ছাবস্ক্ৰাইবটোত ক্লিক কৰি এইধৰণে কৰি ল'ব অল ন'টিফিকেশ্যন কৰি ল'ব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি কিবা কুৱেশ্যন আছে নিশ্চয় কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাব তো আজিলৈ আহোঁ ধন্যবাদ